সো নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল চি এছ চি চলিউশ্যনত। আজি মই এটা এনেকুৱা টপিক লৈ আহিছোঁ যিটো চি এছ চি ৰিলেটেড বা এই ডিষ্ট্ৰিক্ট ৰিলেটেড নহয়। আজি অকণমান ফালৰি কাটি ইয়াৰ পৰা মই বেলেগ এটা টপিক আপোনালোকৰ বাবে লৈ আহিছোঁ। থাম্বনেইলটো চাই আপোনালোকে নিশ্চয় বুজি পাইছে। হয় বন্ধুসকল, এই যে অ' বি চি আৰু এছ টি প্লেইনসকলক যোনটো স্কলাৰশ্বিপ দিয়া হৈ আছে অসম চৰকাৰৰ ফালৰ পৰা, এইটোৰ লাষ্ট ডেট এক্সটেণ্ড কৰি দিয়া হৈছে। এইটোৱে সুযোগ বন্ধুসকল আপোনালোকে এপ্লাই কৰি লওক। এতিয়াই বহুতে কনফিউজ হৈ আছে যে এইটো কেনেকৈ এপ্লাই কৰিম, ইয়াৰ বাবে কি কি প্ৰয়োজন হ'ব। চ' আজি মই এই ভিডিঅ'টোত সম্পূৰ্ণকৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু ময়ো নিজে এপ্লাই কৰিম। চ' গতিকে আপোনালোকক দেখুৱাই দিম কেনেকৈ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, আপোনালোকে কেনেকৈ ক'ত যাব লাগিব, এই বিষয়ে মই আপোনালোকক জনাই আছোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' চবতকৈ প্ৰথমতে মই আপোনালোকক দেখুৱাবলৈ বিচাৰিম ইয়াৰ বাবে কি কি প্ৰয়োজন হ'ব। চ' ইয়াৰ বাবে প্ৰয়োজনীয় এজটো আমি প্ৰথমতে চালোঁ বন্ধুসকল। ইয়াৰ বাবে প্ৰয়োজনীয় এজ হ'ল 25-45 ইয়েৰ্ছ। এইটো ইয়াত লিখা আছে 25-45 ইয়েৰ্ছলৈকে যিসকল যুৱক যুৱতী আছে তেখেতসকলে এপ্লাই কৰিব পাৰিব, আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে গ্ৰেজুৱেশ্যন মাষ্ট বি, লাগিবই। আপুনি লাগিলে আৰ্টছৰ হওক, ছায়েন্সৰ হওক, কমাৰ্চৰ হওক, ইট ডাজেণ্ট মেটাৰ। চ' আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব। আৰু এছ টি প্লেইন আৰু অ' বি চিৰ বাবেহে এই স্কলাৰশ্বিপটো দিয়া হৈছে। আৰু এই স্কলাৰশ্বিপটোৰ স্কিম এমাউণ্ট হৈছে 50,000 মেক্সিমাম। চ' বলক নেক্সট আমি চাওঁ ইয়াৰ বাবে কি কি প্ৰয়োজন হ'ব। চ' এইটো হ'ল আনএমপ্লয়মেণ্টবিলাকৰ বাবে, যিসকলে চৰকাৰী চাকৰিৰ লগত জড়িত হৈ থকা নাই তেখেতসকলৰ বাবে। চ' এইটো হ'ল আপোনালোকৰ নটিফিকেশ্যন। আৰু ইয়াৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব এইখিনি মই আপোনালোকক বিতংকৈ বুজাই দিম একদম ইজি ভাষাত বন্ধুসকল। চ' প্ৰথমতে আছে কাষ্ট চাৰ্টিফিকেট, এইটোতো মাষ্ট বি আপোনালোকৰ প্ৰয়োজন হ'বই কাষ্ট চাৰ্টিফিকেট। 2 নম্বৰ কথা হ'ল এফিডেভিট ছাইন বাই নটেৰী, এইটো আপোনালোকে আপোনালোকৰ নিয়েৰেষ্ট কোৰ্টত গৈ ক'লেই হ'ল যে মোক চৰি গাইজ। চ' এইটো আপোনালোকে আপোনালোকৰ নিয়েৰেষ্ট কোৰ্টত গৈ ক'লেই হ'ল যে মোৰ আনএমপ্লয়মেণ্টৰ বাবে এখন নটেৰী কৰাব লাগে, তেখেতসকলে বনাই দিব যে ক'লে হ'ল মই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিম। চ' মোক আনএমপ্লয়মেণ্টৰ বাবে এখন কোৰ্ট এফিডেভিটৰ প্ৰয়োজন হৈছে। থাৰ্ডত আছে আপোনালোকৰ হাউচহোল্ড ইনকাম চাৰ্টিফিকেট, ইনকাম চাৰ্টিফিকেট আপোনালোকৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে আপোনালোকে আপোনালোকৰ চাৰ্কুল অফিচত গৈ ক'লে হ'ল মোক ইনকাম চাৰ্টিফিকেট লাগে। সেইটো হ'ল অফলাইন প্ৰচেছ, আৰু অনলাইন প্ৰচেছো আছে যি যাৰ ভিডিঅ' মই বনাই থৈছোঁ এইটো চাওক ইনকাম চাৰ্টিফিকেট। এই ভিডিঅ'ৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাত গৈ চাই ল'ব পাৰিব। চ' নেক্সট আমি চাওঁ 4 নম্বৰত আছে গ্ৰেজুৱেশ্যন পাছ চাৰ্টিফিকেট, এইখন অৰিজিনেলখন আপোনালোকৰ লাগিব বন্ধুসকল, প্ৰভিজনেল হ'লে নহ'ব। চ' এতিয়াও সময় আছে, আপোনালোকে কেনিবাকৈ হ'লেও অৰিজিনেল চাৰ্টিফিকেটটো কালেক্ট কৰক। 5ত আছে এইচ এছ এল চি এডমিট ফৰ এজ প্ৰুফৰ কাৰণে এইটো লাগিব। চ' এইচ এছ এল চি এডমিট কাৰ্ড লাগিব আপোনালোকৰ, পাছপোৰ্ট চাইজ ফটো এখন লাগিব, ফটোকপি হওক বেংক পাছবুক। চ' বেংক পাছবুক থকাটো আপোনালোকৰ নিতান্ত প্ৰয়োজনীয়, কাৰণ পইচাখিনি আপোনালোকৰ হাততো নিদিয়ে, ডাইৰেক্ট একাউণ্টতে দিব অভিয়াছলি। চ' এইটো বহুত প্ৰয়োজনীয়। প্ৰুফ অফ আইডেণ্টিটি লাইক ভোটাৰ আইডি, পেন কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, আধাৰ কাৰ্ড, ইটিচি, এইখিনি আজিকালি প্ৰায় চবৰে থাকে। তাৰপিছত আছে ব্ৰিফলি প্ৰপ'জেল স্কিম, এই বস্তুটোৱে সকলোৱে বুজি পোৱা নাই যে কি বস্তু হয় এইটো, এইটো আমি ক'ত পাম, কেনেকৈ পাম। এই বস্তুটো হ'ল বন্ধুসকল, আপুনি যে এই স্কলাৰশ্বিপটোৰ বাবে আবেদন কৰিব, এই 50,000 এমাউণ্টটো আপুনি কিহত খৰচ কৰিব বা কি স্কিমৰ কাৰণে আপুনি এই পইচাটো পাব বিচাৰে। এনেকৈ নহয় যে পইচাটো পায়ে আমি বাইক কিনিম, গাড়ী কিনিম, বিয়া পাতিম, এইবিলাকতো কৰিবলৈ চৰকাৰে পইচা নিদিয়ে। চ' এই স্কিমটো আমি উলিয়াবগৈ লাগিব। ভেটেৰিনেৰী ডক্টৰ থাকে নহয়, পশু চিকিৎসকসকল যেনেকৈ, সিহঁতৰ পৰা আমি সেই স্কিমটো গৈ উলিয়াই আনিব লাগিব যে মই এখন ফাৰ্ম খুলিম বা গাহৰি ফাৰ্ম খুলিম বা গৰু ডায়েৰী এখন ফাৰ্ম খুলিম, এনেকৈ এখন স্কিম সিহঁতৰ তাত বনোৱা থাকে। আপোনালোকে তাত গৈ ক'লেই হ'ল যে মোক এখন স্কিম বনাই দিয়ক, সিহঁতে স্কিম বনাই দিব। আৰু নেক্সট লাষ্ট হ'ল প্ৰুফ অফ ৱৰ্কিং আউটছাইড দ্য ষ্টেট, আপোনালোকে যদি অসমৰ বাহিৰত ক'ৰবাত কাম কৰিছে তাৰ যদি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে সেই বস্তুটো আপোনালোকে দিব পাৰে, ইফ এনি, যদিহে আছে, যদি নাই তেনেহ'লে এইটো প্ৰয়োজন নাই। চ' এইখিনি হ'ল ক্ৰাইটেৰিয়া কি কি বস্তু প্ৰয়োজন হ'ব। এইটো আপোনালোকে আবেদন কৰিব কেনেকৈ, আবেদন কৰাৰ প্ৰচেছ হ'ল এইটো অফলাইন। চ' আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰি ল'ব লাগিব ফিজিকেলি, মই আপোনালোকক দেখুৱাই দি আছোঁ। এইটো হ'ল
এপ্লিকেশন ফর্ম এখন আপনালোকে ফিল আপ করে লব একদম ইজি আছে একু ইয়া সাবলগিয়া নাই এখিনি ফিল আপ করে আপনালোকে এইটু এড্রেসত আপনালোকে পঠিয়াব লাগিব টু দ্য ডাইরেক্টর অফ ওয়েলফেয়ার অফ প্লেইন ট্রাইবস এন্ড ব্যাকওয়ার্ড ক্লাসেস আসাম রুকমিনী নগর গুয়াহাটী 06 এই এড্রেসটো বন্ধুসকল ইয়াতে দিয়া আছে ইয়াতে চাই লব পারিব আপনালোকে মই দেখাই দি আছো আপনালোকক এইটো চাওক বন্ধুসকল ইয়াতে দিয়া আছে এইটো এড্রেসত আপনালোকে 21 ডিসেম্বর আগত পঠিয়াব লাগিব সো আপনালোকে এখন খামত এই এড্রেসটো হাতেৰে লিখি লব পাৰে বা প্রিন্ট আউট কৰি কম্পিউটাৰ দোকানৰ পৰা সেইটো ধুনীয়াকে খামত লগাই এই গোটেই ডকুমেণ্টছখিনি ভৰাই ফিজিকেলি সেইটো পোষ্ট অফিচত গৈ স্পীড পোষ্ট কৰি দিব সো দুই এদিনতে গৈ সেইটো গুৱাহাটী ৰুক্মিণী নগৰত গৈ পাই যাব তাৰপিছত যিখিনি প্ৰচেছ হয় সেইখিনি পিছলৈ জনোৱা হ'ব বন্ধুসকল সো এইখিনি আছিলে আজিৰ এটা নতুন টপিক সো যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে চাই লাইক প্লিজ কৰিব ধন্যবাদ।